বিজেপিৰ লগতে থাকি বিজেপিক উৎখাতৰ হৰজন্তত লিপ্ত হৈছে ইউপিপিএলৰ সভাপতি প্ৰমোদ বড়ো। বিজেপিক বিটিআৰৰ পৰা উৎখাত কৰিবলৈ দিল্লীত কথা পাতিবলৈ হাগ্ৰামা মহিলাৰীক মাতিছিল প্ৰমোদ বড়োৱে। এই বিস্ফোৰক মন্তব্য কৰিছে হাগ্ৰামা মহিলাৰীয়ে। বিটিচি উপ নিৰ্বাচনক কেন্দ্ৰ কৰি অব্যাহত আছে হাগ্ৰামা আৰু প্ৰমোদ বড়োৰ ৰাজনৈতিক যুঁজ। তাৰ মাজতে বিস্ফোৰক মন্তব্য কৰে হাগ্ৰামা মহিলাৰীয়ে। প্ৰমোদ বড়োক এই কথা যদি মিছা হয় তেনেহলে কামাখ্যা মন্দিৰলৈ আহিবলৈ প্ৰত্যাহ্বান জনাইছে। উল্লেখ্য যে প্ৰমোদ বড়োৱে বিটিআৰৰ পৰা বিজেপিক উৎখাত কৰাৰ বাবে হাগ্ৰামাৰ সৈতে হোৱা কথা বাৰ্তাৰ অডিঅ' ৰেকৰ্ডিং কৰি থৈছে বুলি জানিবলৈ দিয়ে। দিল্লীত প্ৰমোদ বড়োৱে মোক মাতি লৈ পেলাই কথা পাতিছে, এইটোতো সঁচা কথা, এইটো কিয় মিছা ক'ম? আৰু যদি ৰেকৰ্ডিং লাগে মই বাজাই দিম, এই প্ৰমোদে বেছি খৈ নাথাকিবি, মোবাইলত ৰেকৰ্ডিং আছে, কি কথা পাতিছে পাতা নাই। চাবজেক্টটো হ'ল প্ৰমোদে যিখিনি কথা লৈ মোৰ লগত আলোচনা কৰিছে, চাবজেক্টটো হ'ল আমি দুইজনে একলগ হৈ পেলাই বিটিচিৰ পৰা বিজেপিক আউট কৰিব লাগে, চাবজেক্টটো সেইটোৱেই। প্ৰমোদে সেইটোকে যদি কথা পাতা নাই বুলি কয় তেতিয়াহ'লে প্ৰমোদে আহক এই কামাখ্যা মন্দিৰত আহক, মই আমাৰ গীতা ভাগৱত লৈ পেলাই মই যাম, তাতে সময়ক্ৰিয়া লওক, মই হাগ্ৰামাৰ লগত কথা পাতা নাই। আৰু হাগ্ৰামাৰ লগত কথা পাতি পেলাই এই বিজেপিক বিটিচিৰ পৰা আউট কৰিব লাগে বুলি মই কথা পাতা নাই বুলি কওঁ যদি সাহস আছে। ইফালে হাগ্ৰামাক প্ৰত্যুত্তৰ বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ হাগ্ৰামাৰ বিৰুদ্ধে বহু গোচৰ ইতিমধ্যে ৰুজু হৈছে। যিকোনো মুহূৰ্ততে মাথো মন গ'লে পদক্ষেপ লোৱাহে কথা বুলি মন্তব্য কৰে প্ৰমোদ বড়োৱে। চিকৰ্টি একো নাই, এনেই তেখেতে এইবিলাক আবুল তাবুল বকি থাকে, আজিৰ কথা নহয়, তাৰ কোনো এটা কথা বাস্তৱতা নাই। মা কামাখ্যাৰ মন্দিৰত তেখেতে গৈ পাইছে না মই নাজানো। মই কিন্তু প্ৰত্যেকটো সময়ত মানে কেতিয়াবা মানে আমাৰ কিবা এটা ভাল এটা শুভ মুহূৰ্তত বা মোৰ জীৱনৰ কিবা এটা ভাল মুহূৰ্তত মই সকলো সময়তে মা কামাখ্যাৰ ওচৰলৈ যাওঁ। আৰু গীতা ভগৱত লৈ তেখেতে যাবলৈ বিচাৰিছে, গীতা ভগৱত ক'ত বিচাৰি পায় তেখেতে জানে নে নাজানে মোৰতো সন্দেহ আছে, কিন্তু আমাৰ তাতো গীতা ভগৱত আছে, আমি ভগৱত পাঠো কৰোঁ, গীতাও মই গীতাটোতো মই সদায় পঢ়োৱে, মানে দুই লাইন গীতাৰ মই সদায় পঢ়োঁ। গতিকে আজি গীতা ভগৱতৰ কথা কোৱাটো অতি মানে তেখেতে এইবিলাক কথা ওলোৱাটো আমি লাজ পাইছোঁ। এইকাৰণে লাজ পাইছোঁ যে 17 বছৰ যিজনে বিটিআৰখন চলালে সেই মানুহজনে যে আজিও ল'ৰা ধেমালিৰ নিচিনা কথাবিলাক কৈ আছে, কিমানবাৰ কথা কৈ পেলাই টাং শ্লিপ জীৱা পিছলৈ যোৱা বুলি কয়। আমাৰ পিছৰ ফালে 35,000 মানুহ আছে, আমাৰ কথাবিলাক সমাজত এটা প্ৰভাৱ পেলায়। গতিকে এনেকুৱা মিছা কথাবিলাক, এনেকুৱা ভুৱা কথাবিলাক ৰাজনীতি কৰিছোঁ বুলি আবুল তাবুল বকি পেলাই সমাজখন কুলুষিত কৰিব নালাগে। আজি বিটিআৰবাসী হৈ পেলাই আমি লাজ পাইছোঁ তেখেতৰ কথাবিলাক। আমি কাম কৰি আছোঁ, একেলগে আছোঁ, সাতাম পৰখীয়া এটা আমাৰ যিটো সম্পৰ্ক সেইটো পুনৰ আমি ঘূৰাই পাইছোঁ, তেনেকুৱা এটা শান্তিৰ বাতাৱৰণ আহিছে। কোনো উগ্ৰপন্থী বুলি একো নাই, এতিয়া বন্দুক বাৰুদ বুলি একো নাই, এইবিলাক কথা তেখেতৰ সহ্য হোৱা নাই, সেইকাৰণে আবুল তাবুল বকিছে। যিয়ে নকওক কিয় ককিলাবাৰী ভোট ইলেকশ্যনৰ পিছত বি পি এফ নিশ্চিন্ন হৈ যাব আৰু বি পি এফ বুলি একো নাথাকিব।